48,000 তাৰমানে প্ৰায় 48,000 আজিৰ তাৰিখলৈকে প্ৰায় 48,000 মান মোৰ সেই ভিডিঅ'টোত ভিউজ হৈছিল। মোৰ দৰে এটা সৰু চেনেলত 48,000 দৰ্শকে চোৱাটো ধেমালি কথা নহয়, কিন্তু মোৰ কোনো এটা ভিডিঅ' তেনেকৈ ভিউজ চোৱা নাছিল। আৰু সেই ভিডিঅ'টো ইউটিউবৰ ফালৰ পৰা বা কপিৰাইট ইছ্যু হৈ গ'ল। কপিৰাইট ইছ্যুত মোৰ আধাখিনি ভিডিঅ' মানে সেই ভিডিঅ'টোৰ আধাখিনি ভিডিঅ' কাটি দিলে, ট্ৰিম কৰি দিলে। কৰাৰ পাছত মোৰ এটুকুৰ ভিডিঅ'হে থাকি গ'ল। গতিকে মই নতুনকৈ ভিডিঅ'টো আকৌ ক্ৰিয়েট কৰিছোঁ। ক্ৰিয়েট কৰি মই অলৰেডি আপলোড কৰিছোঁ, পাব্লিছ কৰি দিম অকণমান সময়ৰ পাছতে। কেইদিনমানৰ আগতে, প্ৰায় আজি 25 দিনমানৰ আগতে, মোৰ নিজৰ গাঁৱৰে আত্মীয় দাদা এজন আৰ্মিত কাম কৰিছিল, যিহেতু তেওঁ জে চি অ' প্ৰমোশ্যন পাইছিল নতুনকৈ। ছিকিমত থকা অৱস্থাতে আকস্মিকভাৱে হাৰ্ট এটেক নে কি নাজানো, কিন্তু আকস্মিকভাৱে ৰাতি শুই থাকোঁতে মৃত্যু হৈ গৈছিল। যেতিয়া তেওঁক ছিকিমৰ পৰা অনা হৈছিল নিজৰ ঘৰলৈ, তেতিয়া মই ৱেলকাম জনাবলৈ বালিপাৰা নামৰ টাউন এখন আছে আমাৰ ওচৰতে, সেই বালিপাৰা টাউনৰ পৰা ৱেলকাম জনাই আহিছিলোঁ। আমি বহুত মানুহ, প্ৰায় 100-200মান মানুহে আমি আদৰণি জনাই লৈ আহিছিলোঁ। সেয়া মই ভিডিঅ' বনাইছিলোঁ। আৰু আৰ্মিৰ লোকসকল আহিছিল, তো তেওঁলোকে তেওঁলোকৰ নিয়মমতে কেনেকৈ কি কৰে কি নকৰে গোটেইখিনি মানে মই দিছিলোঁ। তো গতিকে সেই ভিডিঅ'টো মানে মোৰ ডিলিট কৰি দিছিলে, আধাখিনি ভিডিঅ' ডিলিট কৰি দিছিলে। তো মই আকৌ এবাৰ নতুনকৈ মই আপলোড কৰিছোঁ, গতিকে সেইটোত আপোনালোকে আকৌ এবাৰ সম্পূৰ্ণকৈ চাব পাৰিব। এইখিনিতে এটা কথা কওঁ, কিয় জানো মই এইটো কথা কেতিয়াও বুজি নাপাওঁ যে এজন অভিনেতা আৰু এজন আৰ্মিৰ মাজত পাৰ্থক্য কি। এজন অভিনেতাই মানে অভিনয় কৰে সদায় বিভিন্ন ধৰণৰ ফিল্ম, নাটক বা চিৰিয়েলৰ কাৰণে। তো কিন্তু আৰ্মি এজনেতো দেশখনক ৰক্ষা কৰি থাকে, দেশ এখনক ৰক্ষা কৰি থাকে, সদায় নিজৰ জীৱনটো আত্মবলিদান দিবলৈ সদায় সাজু। তাৰমানে দেশখন সুৰক্ষা ৰাখিবলৈ কাৰণে, আমাৰ জনতাৰ সুৰক্ষাৰ কাৰণে আমি ৰাতিয়ে দিনে সুখে শান্তিৰে থাকিব পাৰিছোঁ একমাত্ৰ আৰ্মিৰ কাৰণে, আৰ্মি পুলিচ বা সৈন্য বাহিনীৰ কাৰণে। তো তেনেকুৱা ক্ষেত্ৰত আমাৰ মেডিয়াবিলাকে এজন আৰ্মিতকৈ বেছি অভিনেতা বা আন তেনেকৈ হেৰিবিলাকক বেছি গুৰুত্ব দিয়া দেখা যায়, কিন্তু তেওঁলোকতকৈ বেছি গুৰুত্ব দিব লাগে সৈন্য বাহিনীৰ লোকসকলক, কাৰণ কোন সময়ত তেওঁলোকৰ জীৱন কি হৈ যায় কোনো ক'বই নোৱাৰে। কিন্তু কিছুমান নিউজ চেনেলক মই আগৰ পৰাই বেয়া পাওঁ, সঁচাকৈ বেয়া পাওঁ। মানে কিয় জানো, উদাহৰণস্বৰূপে মই এটা কথা ক'ব বিচাৰিছোঁ, অভিনেতা এজনৰ যদি কুকুৰটো কিবা বিষ অহা এটা ওলাই যায়, যদি এমাহ ধৰি ছমাহ ধৰি সেই বিষ অহাটো ভালে নহয়, তেতিয়া কি চাবা সিহঁতৰ মানে নিউজ চেনেলত দি থকা নিউজবোৰ কি চাবা। কিন্তু অসমৰ এজন পুলিচ বা আৰ্মি যিজনে দেশখনক সুৰক্ষা দি আছে, হাজাৰ হাজাৰ নিজৰ নিজৰ কোটি কোটি জনতাক সুৰক্ষা দি আছে, তো তেনেকুৱা ক্ষেত্ৰত এজন অভিনেতাতকৈ এজন আৰ্মিৰ সৈন্য বাহিনীৰ লোক এজন বেছি মানে গুৰুত্ব দি নিউজবোৰ বনাব লাগে, কিন্তু সেইবোৰ একেবাৰে বিপৰীত দেখাই নাযায় সেইবোৰ। কিন্তু তাৰ বিপৰীতে ক'ৰবাৰ অভিনেতা এজনৰ যে পোকৰটো কিবা এটা বিষ অহা এটা ওলাই যায় কেলা, তেতিয়াহ'লে একদম কি চাবা সিহঁতৰ মানে নিউজত দিয়া, এই বোলে আমুকৰ বোলে বিষ অহা এটা ওলাইছে, সেই বিষ অহাটো বোলে ভালে হোৱা নাই অভিনেতাগৰাকীৰ। গতিকে সেইটোক লৈয়ে, সৰু এটা লৈয়ে মানে কিমান যে নিউজ বনাই থাকিব তাৰ কোনো হেৰি নাই। কিন্তু আৰ্মি এজন ক'ৰবাত মৰি গৈছে বৰফত বা কিবা যুদ্ধত মৰি গৈছে, সেইবোৰ হ'লে দিবলৈ একেবাৰে নাই। গতিকে কিছুমান নিউজ চেনেলক এভইডে কৰিব লাগে মোৰ মতে, মোৰ ভালে নলগা হৈছে। তো সেয়াই এই জেচিঅ প্ৰণৱদাৰ ভিডিঅ'টো আপোনালোকে আকৌ এবাৰ সম্পূৰ্ণকৈ চাব পাৰিব, যিহেতু ইউটিউবে মোক কপিৰাইট ইছ্যুৰ কাৰণে মোক ডিলিট কৰি দিছিল। মই আকৌ এবাৰ আপলোড কৰিছোঁ, অলপ সময়ৰ পাছতে আপোনালোকে সম্পূৰ্ণকৈ চাব পাৰিব। গতিকে আজিৰ ভিডিঅ'টো ইমানেই আছিল, সকলোৱে থাকক, আকৌ লগ পাম নতুন এটা ভিডিঅ'ত।